কি খবর? পিঠা গইনি? হ্যালো, গুড মর্নিং। আৰু আপোনালোকক হেমি কুকুৰ বৰুৱাৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু আশা কৰোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো শেষলৈকে চাই যাব। আৰু ঘৰতে কেনেদৰে কেক বনাওঁ আপোনালোকক দেখাম। আপোনালোকে চাব বিহুলৈ বুলি আপোনালোকে চাই থাকিব। হাই গজিয়া, হাই গজিয়া, কি খবৰ? হেপ্পী বিহু কইদিয়া, হেপ্পী ভোগালী বিহু। পিঠা কইদিয়া, পিঠা। চকলেট কইদিয়া, চুমেটি দি দিয়া। আৰু আপোনালোকে ভিডিঅ'টো চাই যাব কেনেদৰে বনাওঁ। আৰু এয়া ইফালে কাজু লৈ লৈছোঁ, আৰু এয়া ডিম তিনিটা লৈছোঁ, এয়া ময়দা, এয়া চেনি একাপ লৈছোঁ, এয়া ৰিফাইন আধাটো লৈছোঁ, আৰু এয়া ইলাচি লৈছোঁ অলপ, আৰু এইটো বেকিং পাউডাৰ লৈ লৈছোঁ। আৰু এতিয়া মই এইখিনি মিলাই ল'ম। আৰু মই এয়া অলপ গাখীৰ লৈ লৈছোঁ, এয়া ইয়াত দি দিম। কুটিবলৈ এই দুডাল লৈ লৈছোঁ, এই দুডাল এনেকে লগাই লৈছোঁ। ইলাচি গুড়িকণ দি দিম।
আৰু এনেদৰে তলত পানী দি বাতিটো এনেদৰে বহাই দিছোঁ আৰু এতিয়া মই কুকাৰৰ ঢাকনিখন এই চিটিটো খুলি লৈছোঁ এতিয়া এইটো মাৰি দিলোঁ আৰু এতিয়া গেছটো ল' ফ্লেমত দি থৈ দিম আৰু এতিয়া এইটো হৈ থাকক আৰু মই এতিয়া পাঁচ মিনিটৰ পাছত এইটো দাঙি চাইছোঁ সাঁফৰখন খুলি এইটো দেখিছে কি ধুনীয়াকৈ ফুলি আছে ফুলি গৈছে আৰু এইফালে এয়া এইটো কেক হৈ গ'ল কি ধুনীয়াকৈ ফুলিছে আৰু মোৰ এই কেকটো হ'বলৈ 30 মিনিট লাগিছিল আধা ঘণ্টা আৰু এতিয়া এইটো কাটি লওঁ আৰু এয়া কেককেইডোখৰ এনেকৈ পিচ পিচকৈ কাটি ল'লোঁ আৰু ইমানেই আছিল আজিৰ ভিডিঅ'টো যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব লগতে ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই